মাত্র মিসিং জনগোষ্ঠী রাইজর হেঁপা হল ৰিগাঙলৈ মাজত পাথর কেইটামান দিন এইকেইদিন ব্যস্ততার অন্ত নাই মিসিং ডেকা গাভৰু সকলৰ রাজ্যৰ ভিন্ন প্ৰান্তৰ দৰে আলি আই লৃগাঙৰ প্ৰস্তুতিত ব্যস্ত মৰিয়নীৰ নিউ সোণোৱাল আদৰ্শ মিচিং গাঁৱৰ ৰাইজো লৃগাঙৰ দিনা অতিথিক আপ্যায়নৰ বাবে পৰ আপং আৰু নগজিং আপং প্ৰস্তুত কৰাত ব্যস্ত গাঁওখনৰ মহিলাসকল ফাগুনৰ প্ৰথম বুধবাৰে আমি আলি আই লৃগাং উদযাপন কৰিবলৈ আয়োজন কৰিছোঁ এয়া চাইমন বনাই আছোঁ আমি আমি চবে ইয়াত ফূৰ্তি কৰিছোঁ আপোনাৰ আপোনালোক ৰাইজকো নিমন্ত্ৰণ কৰিছোঁ আমাৰ ফাগুনৰ প্ৰথমটো বুধবাৰে আলি আই লৃগাং খাবলৈ আহিবলৈ আমাৰ চাইমত আছে গাহৰি ওলাব আমাৰ পৰুৱা পং আৰু পুৰা পিঠা লগতে গাঁৱৰ চোতালত গুমৰাং নৃত্যৰ আখৰাত ব্যস্ত ডেকা গাভৰুসকল এনেদৰে এতিয়া অন্যতমৰ সুৰত মুখৰিত হৈ পৰিছে নিউ সোণোৱাল আদৰ্শ মিচিং গাঁৱৰ আকাশ বতাহ আলি আই লৃগাঙত আমি কিবা চাইমদ বনাওঁ আৰু সেই গাহৰি মাংস আৰু সেই পুৰাং পিটাং বুলি হয় আৰু মাটি দাইলৰ লগত গাহৰি মাংস বনায় আৰু পাহাৰৰ পৰা সেই কি তাকবৰ বুলি কয় তাজিক এনেকুৱা সেই কিবা কিবি শাক পাচলি আনি আমি গাহৰি মাংসৰ লগত বনাই খুৱাই ৰাইজে চবে মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভূমিপুত্ৰ মিচিং জনগোষ্ঠী ৰাইজৰ হেঁপা হল ৰিগাঙলৈ মাজত পাথৰ কেইটামান দিন এইকেইদিন ব্যস্ততাৰ অন্ত নাই মিচিং ডেকা গাভৰুসকলৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ দৰে আলি আই লৃগাঙৰ প্ৰস্তুতিত ব্যস্ত মৰিয়নীৰ নিউ সোণোৱাল আদৰ্শ মিচিং গাঁৱৰ ৰাইজো লৃগাঙৰ দিনা অতিথিক আপ্যায়নৰ বাবে পৰ আপং আৰু নগজিং আপং প্ৰস্তুত কৰাত ব্যস্ত গাঁওখনৰ মহিলাসকল ফাগুনৰ প্ৰথমটো বুধবাৰে আমি আলি আই লৃগাং উদযাপন কৰিবলৈ আয়োজন কৰিছোঁ এয়া চাইমন বনাই আছোঁ আমি আমি চবে ইয়াত ফূৰ্তি কৰিছোঁ আপোনাৰ আপোনালোক ৰাইজকো নিমন্ত্ৰণ কৰিছোঁ আমাৰ ফাগুনৰ প্ৰথমটো বুধবাৰে আলি আই লৃগাং খাবলৈ আহিবলৈ আমাৰ চাইমত আছে গাহৰি ওলাব আমাৰ পৰুৱা পং আৰু পুৰা পিঠা লগতে গাঁৱৰ চোতালত গুমৰাং নৃত্যৰ আখৰাত ব্যস্ত ডেকা গাভৰুসকল এনেদৰে এতিয়া অন্যতমৰ সুৰত মুখৰিত হৈ পৰিছে নিউ সোণোৱাল আদৰ্শ মিচিং গাঁৱৰ আকাশ বতাহ আলি আই লৃগাঙত আমি কিবা চাইমদ বনাওঁ আৰু সেই গাহৰি মাংস আৰু সেই পুৰাং পিটাং বুলি হয় আৰু মাটি দাইলৰ লগত গাহৰি মাংস বনায় আৰু পাহাৰৰ পৰা সেই কি তাকবৰ বুলি কয় তাজিক এনেকুৱা সেই কিবা কিবি শাক পাচলি আনি আমি গাহৰি মাংসৰ লগত বনাই খুৱাই ৰাইজে চবে মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট